Well, Moetia, Borbeta Su, Borbeta Hisu at Tunia, the Borhuna Hiboyman, Goromot, Borhuna Hibo, so Halagisetia, one man Rastat Kuria Suyate, so Halagise, you tell Rastat Mori after Sordasu. Well, Bota is a Tunia, Iman Goromot, Halagise. Well, my Guhati Takuzu deal more original for Borbeta Hoy, so Mokota Hisuetia. So yeah, for me, if you do the best, I will show you a billet. Most people help me. Hi, ladies and gentlemen. Actually, more Assamese mixer channel too because you all know. They more this channel too. You all know entertainment world or for you all know music world or for technical YouTube, internet, but comedy. All those are video. Yeah, upolabda hoy ba more develop try go you all know entertainment. So, if you have a channel to subscribe, please subscribe to the channel because I have a new video. So, I will talk to you about Zubeen Garg and the mission mission center. Dinjole, Ratijole, Gantu, Zuakali, Elispece. So, Gantu, can you response to the report? So, I will talk to you about the মুক্তি বেলে দিন জলে রাতি জলে গানটো বহু অপেক্ষিত গান জুবিন গার্গৰ অলৰেডি MP3 আপোনাৰ অডিও ভাৰ্চনটো অলৰেডি গতে অসমতে আপোনাৰ এক বহু সচিত হৈছিল আপোনাৰ জুবিন গার্গে অসমৰ ইমুৰ পৰা হিমুৰ সকলো মঞ্চতে গানটো গাইছিল আৰু গানটো সকলোৰে মাজতে এক ভাইৰেল টাইপ হৈছিল সো সকলো ভিডিওটো লৈ অপেক্ষা কৰি আছিল সো অবহেত গানটো ৰিলিজ হল আৰু ৰিলিজৰ প্ৰথম দিনাই আপোনাৰ 125000 এতিয়া লৈকে মই ইতিয়াৰ লৈকে কথা কৈছো হয়তো মই ভিডিও আপলোড কৰা লৈকে আকৌ বেছি হৈ যাব পাৰে সো এদিনৰ ভিতৰতে 125000 টাইমছ মিউজিকৰ আপোনাৰ ইউটিউব চেনেলৰ পৰা আপলোড কৰা তাত 125000 ভিউজ পাৰ হৈ গৈছে সো এক গ্ৰেট আউটষ্টেণ্ডিং ৰেসপন্স সকলো দৰ্শকৰ পৰা পাইছে সো গানটো ময়ো চালো গানটো খুব সুন্দৰ লাগিছে অতি সুন্দৰ লোকেশন আৰু জুবিনদাৰ এক্সপ্ৰেছনৰ কথা কবই নালাগে হি ইজ দ্য বেষ্ট অফ এক্সপ্ৰেছন এণ্ড Diplina de Cateo Pal Hikorise, so Dorfopora Gantu over helming outstanding responsibility with the laugh chorus. Times Music got about Tini has a like, I say, Etialoke, our Matro 68 dislike. As Zibila dislike Marise, you dislike Marise, I don't know. They look Hatar over it. So আৰু জুবিনদাৰ পেজৰ পৰা আপোনাৰ ভিডিওটো আপলোড কৰা হৈছে জুবিনদাৰ পেজৰ পৰা ইতিমধ্যে আপোনাৰ 9000 ভিউজ আহিছে এদিনৰ ভিতৰতে আৰু আপোনাৰ তাতো আপোনাৰ 1000 লাইকছ আহিছে আৰু মই এটা অনুৰোধ জনাম যে আপোনালোকে বেলেগ চেনেল বিলাকে আমাৰ অসমৰ আপোনাৰ ডাইৰেক্ট আপোনাৰ বেলেগ জুবিন গাৰ্গৰ আপোনাৰ মিশন চেনেল পিজাৰ আপোনাৰ ডাইৰেক্ট সেম টু সেম কপি কৰি হিয়তে ডাউনলোড কৰি আপলোড কৰি দিছে এইটো এটা ক্ৰাইম হয় এইটো কপিৰাইটৰ আণ্ডাৰত আপোনাৰ এটা ক্ৰাইম হয় সো তেনেকুৱা নকৰিব আপোনালোকে ডাইৰেক্ট ডাউনলোড কৰি আপলোড নকৰিব আৰু এইটো কৰা দেখা গৈছে আপোনাৰ কিছমান চেনেলে অসমৰ মিশন গানটো আপোনাৰ ডাইৰেক্ট এজ ইট ইজ আপলোড কৰি দিছে এইটো এটা ক্ৰাইম হয় কপিৰাইটত লাগিলে আপোনাৰ জেল পৰ্যন্ত হ'ব পাৰে আৰু আপোনাৰ ইউটিউব চেনেল পৰ্যন্ত বন্ধ হৈ যাব পাৰে সো তেনেকুৱা নকৰিব আমাৰ অসমত হয়তো কিছুমান এনেকুৱা ষ্ট্ৰিক হোৱা নাই কিন্তু আপোনাৰ বলিউড লেভেলত আপুনি বলিউড চং এটা যদি আপুনি ডাউনলোড কৰি ডাইৰেক্ট আপলোড দি দিয়ে তেতিয়া আপোনাৰ কপিৰাইট লাগিব আৰু কপিৰাইট লাগিলে আপুনি ইউটিউব চেনেলটো বন্ধ হ'ব পাৰে আৰু লগতে আপোনাৰ আপোনাৰ ওপৰত কেছ কৰিলে আপোনাৰ জেল পৰ্যন্ত হ'ব পাৰে সো তেনেকুৱা নকৰিব আৰু আমাৰ এঠাইত আপোনাৰ আপলোড থাকিলে তাত ভিউজটো বেছি বাঢ়ি থাকিব সো অতি কম সময়ৰ ভিতৰতে অভাৰহেলমিং ৰেছপন্স লাভ কৰিছে ইমান
কম সময়ৰ ভিতৰত কোনো অসমীয়া সং 1,00,000 ওপৰত ভিউজ হোৱা মই হয়তো দেখা পোৱা নাছিলোঁ ইমান কম সময়ৰ ভিতৰত বহুত কম সময়ৰ ভিতৰত এইটো আপোনাৰ 1,25,000 ভিউজ যোৱা কালি আপোনাৰ আফটাৰনুন আপোনাৰ আপলোড হৈছিলে আৰু ইমান কম সময়ৰ ভিতৰত ইমান ভিউজ পাইছে সো আৰু মোৰ হিচাপত এইটো বহুত মোষ্ট এৱাৰ্ডেড সং আছিল হয়তো তাৰ কাৰণে গানটো আপোনাৰ ইমান ভিউজ পাইছে আৰু আপোনাৰ এদিনতে ইমান আৰুতো আছে আপোনাৰ আপোনাৰ 1,000,000 2,000,000 3,000,000 পৰ্যন্ত যাব পাৰে মোৰ হিচাপত এইটো বেষ্ট হায়েষ্ট ভিউজ পোৱা অসমীয়া গান হ'ব হোৱাৰ পূৰা ফুলি চান্স আছে সো ৱেল আমি এতিয়া চালোঁ বাৰু সো আমি এগাইলৈ ৱেইট কৰি আছোঁ এতিয়া 8 ছেপ্টেম্বৰলৈকে আৰু ইয়াৰ তাৰ আগে আগে আপোনাৰ ট্ৰেইলাৰো আহিব ফুল ট্ৰেইলাৰ অলৰেডি টিজাৰ আহিছে বাৰু শ্বৰ্ট টিজাৰ 1 মিনিটৰ আৰু ট্ৰেইলাৰ আহিব ট্ৰেইলাৰৰ আগে আগে আৰু বেলেগ বেলেগ ছং আহিব আৰু সুন্দৰ সুন্দৰ গান আছে সেইবোৰ আহিব আমি ৱেইট কৰি আছোঁ সো জুবিন দাৰ ফিল্মখনৰ প্ৰমোশ্যনত বহুত লাগি আছে সো সকলোৱে অপেক্ষা কৰি আছোঁ অপেক্ষা কৰি আছে ছবিখনক লৈ আৰু ছবিখনক লৈ সকলোৰে আশা আছে যে ছবিখনে এক অসমীয়া ছবি জগতত এক ৰেভুলেশ্যন সৃষ্টি কৰিব সো থেংক ইউ ছ' মাছ মই এইটোৱে আছিলে ভিডিঅ'টোৰ বিষয়ে অকণমান আপোনালোকক ক'লোঁ সো থেংক ইউ ছ' মাছ আৰু প্লিজ মই কৈছোঁ যদি ভাল লাগিছে আপোনালোকে এবাৰ লাইক কৰি দিব ভিডিঅ'টো তেতিয়া মই গম পাম যে আপোনালোকে ভাল পাইছে ভিডিঅ'টো বা মিছন চেনাৰ গানটো আপোনালোকে ভাল পাইছে প্লিজ লাইক কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাৰণ মই বেলেগ বেলেগ ভিডিঅ' ইয়াত আৰু আনি থাকিম মিছন চেনা হওক আপোনাৰ বেলেগ বেলেগ বিষয়ত ইউটিউবৰ বিষয়ত ইণ্টাৰনেটৰ বিষয়ত এছামিজ এণ্টাৰটেইনমেণ্টৰ বিষয়ত সো থেংক ইউ ছ' মাছ এণ্ড জয় অসম এণ্ড লাভ ইউ জুবিন দা থেংক ইউ